নমস্কার, আপনাদের চাই আছে জেংলোর ডিজিটাল। এই মুহূর্তে একটা ব্রেকিং নিউজ, ছাগলীয়ে জন্ম দিলে মানব সদৃশ পোৱালি, চাই লোক আমার এই প্রতিবেদন। এজনী পোহনীয়া কলা রঙৰ ছাগলীয়ে জন্ম দিলে এটা মানব আকৃতিৰ পোৱালি। এনেকা ঘটনা ঘটাটো স্বাভাবিক, যদিহে এনেকা ব্যক্তি থাকিব পাৰে তেন্তে এনেকা ঘটনা ঘটাটো স্বাভাবিক, চাই লোক। মিউজিক বহুতো সরকারি চাকরি উলাইছে, তার এক প্রতিবেদন লৈ আহিছো আপোনালোকে চাই লোক। নিয়োগ বাতৰি। এই অঞ্চলৰ কাউন্সিলৰে জনাইছে যে এইখিনি ঠাইত কেইটামান মদ্ৰপদ খালী হৈছে, তাৰ বাবেও আবেদন পত্ৰ বিচাৰিছে। মানুহজন শিক্ষাগত এনেধৰণৰ হ'ব লাগিব, আধা গিলাচ মদ খাই ৰাস্তাই ঘাটে পুৰি থকা হ'ব লাগিব, দ্বিতীয়তে ডেৰ গিলাচ মদ খাই ডেকা চেংৰাৰ লগত তৰ্ক কৰি মুখত খচা খাই ক'লা ক'লা দাগ থকা হ'ব লাগিব, তৃতীয়তে তিনি গিলাচ মদ খাই ঘৰত তিৰি চলিৰ লগত অশান্তিৰ সৃষ্টি কৰি থকাও বিধৰ হ'ব লাগিব, যোগাযোগৰ ঠিকনা আদাবাৰী বাছ ষ্টেণ্ড নাইটো পল্টং বজাৰত দিলেও হ'ব। এইকেইটা কোৱালিফিকেশ্যন থকা ব্যক্তিসকলে চাকৰিটোৰ বাবে আবেদন কৰিব পাৰে।